সুপ্রভাত দর্শক মণ্ডলী, পুয়ার আড্ডালৈ স্বাগতম জানাইছো। মই অংশুমান ভূঁয়া আৰু আজি আপোনালোকক পুৱাই পুৱাই মই জনাবলৈ বিচাৰিছো, অহা 21 জুন তারিখে আন্তঃরাষ্ট্রীয় যোগ দিবস, আর সেই যোগ দিবস উপলক্ষে আমার পুয়ার আড্ডার তরফের পৰা রাইজক সজাগ সচেতন করে তোলা, সুস্বাস্থ্যর গৰাকী করে তোলা তো একটা দায়িত্ব আমার আছে, আর সেই দায়িত্ব পালন করবলকে পুয়ার আড্ডাত আপনার দেখা হব যোগ চর্চা, যোগা বহু কেজন যোগগুরু আমার থাকবে 21 তারিখলকে। সে দেরি নকরো, পুয়ায় পুয়ায় আপনার দেখাব বিচার যোগ চর্চার কেইটামান ক্ষণ। নমস্কার, অরুণিমা দত্তস দ্য যোগা স্টুডিওর মই যোগা ইনস্ট্রাক্টর নির্মালি দাস, আর আজি মূল হইতে মূল সহযোগী আছে নব গগৈ। আজি আপনার লগত আমি যোগা সম্পর্কে কিছু কথা পাতিবলৈ ওলাইছো, কিছু যোগা আপনার দেখুৱাম। আজিকালি আমার সমাজত সচরাচর সকলো মানুহৰে হৈ থকা কিছুমান প্রবলেম, যেনে হাই ব্লাড প্রেসার, উচ্চ রক্তচাপ, থাইরয়েড, ডায়াবেটিস, এইখিনি আমার প্রায় সকলো মানুহৰে আজি আজিকালি থাকেই। সো সেইখিনি নহবলৈ বা যিসকলৰ এই প্রবলেমখিনি আছে, সেই প্রবলেমখিনি পৰা কেনেদৰে আমি দূৰ হাত সাৰি থাকিব পাৰোঁ বা কেনেদৰে ঠিক কৰিব পাৰোঁ, তাৰ সেই বিষয়ে আমি আজি অলপ আলোচনা কৰিম। আৰু লগতে কিছুমান আপোনালোকক সহজ যোগা আসন আমি কৰি দেখুৱাম, যাতে আপোনালোকে সেইখিনি অভ্যাস কৰি উপকাৰী হ'ব পাৰে। প্রথমতে আমি আজি ডায়াবেটিস পেশেন্ট সকলে কি কি আসন কৰিব পাৰিব, আৰু বা ডায়াবেটিস নহবলৈ বা যিসকলৰ অকণমান আৰম্ভ হৈছে তেওঁলোকৰ কেনেদৰে ঠিক হ'ব সেই বিষয়ে আমি আলোচনা কৰিম, আৰু কিছুমান আমি সহজ আসন দেখুৱাম যিখিনিৰ পৰা আপোনালোক উপকাৰী হ'ব পাৰিব। প্ৰথমতে আমি তাৰাসনৰ অভ্যাস কৰিম। এটি অতি সহজ আসন, যি সকলো বয়সৰ মানুহেই ডেকাৰ পৰা বুঢ়ালৈকে সকলোৱে এই আসনটো অভ্যাস কৰিব পাৰিব। মই দেখুৱাই দিছোঁ, আপোনালোকে চাব। স্থিতিত আমি থিয় হৈ ল'ম, পোন হৈ থিয় হ'ম, ৰাজহাড়ৰ মেরুদণ্ড চিধা কৰি ল'ম, দুইখন ভৰি লগ লাগি থাকিব, দুয়ো হাত কাষলৈ লৈ আহিম আৰু দৃষ্টি সন্মুখত থাকিব। প্ৰথমে আমি লাহে লাহে গৰহাটো উঠাম আৰু নিজৰ আঙুলিৰ ওপৰত ভৰ দি ওপৰলৈ উঠি যাম, উশাহলৈ লাহে লাহে দুইখন হাত ওপৰলৈ লৈ যাম, দুইখন হাত ইণ্টাৰলক কৰি ল'ম, এখনৰ ভিতৰত এখনৰ আঙুলি আমি সুমুৱাই ল'ম, হাতখন যিমান পাৰোঁ ওপৰলৈ আমি টানি ল'ম, উশাহ এৰি দিম আৰু স্বাভাৱিকভাৱে আমি উশাহ নিশাহ লৈ থাকিম, উশাহ নিশাহ আমি স্বাভাৱিকভাৱে লৈ থাকিম। প্ৰথম আসনটো আৰম্ভ কৰাৰ সকলে এই আসনটো প্ৰথমতে 10 ছেকেণ্ডমান থাকিবলৈ আমি চেষ্টা কৰিম। লাহে লাহে আমি যেতিয়া নিত্য অভ্যাস কৰিম, আমি সময়ৰ ডিউৰেশ্যনটো আমি বঢ়াই যাম, 10ৰ পৰা 30 ছেকেণ্ডলৈ আমি এই আসনটো অভ্যাস কৰিবলৈ চেষ্টা কৰিম। উশাহ নিশাহ আমি স্বাভাৱিকভাৱে লৈ থাকিম আৰু লাহেকৈ উশাহ এৰি আমি দুইখন হাত তললৈ নমাই দিম, লাহেকৈ গৰুহাটো আমি মজিয়াত লগাই দিম, স্থিতি অৱস্থালৈ আহি যাম, ৰিলেক্স কৰিম, দুইখন ভৰি খুলি ল'ম। এতিয়া আমি অন এটি আৰু এটি আসন দেখুৱাম। স্থিতি অৱস্থালৈ আহি যাম, প্ৰথমে দুইখন ভৰি লগ লগাই ল'ম। প্ৰথমতে আমি সোঁফালৰ পৰা আসনটো অভ্যাস কৰিম, সোঁভৰিখন আমি 1 ফুটৰ পৰা 1.5 ফুট ডিষ্টেঞ্চত খুলি ল'ম, দুইখন ভৰি সমান্তৰালভাৱে থাকিব, সোঁভৰি আৰু বাওঁ ভৰি দুইখন সমানকৈ আমি সমান্তৰালভাৱে ৰাখিম, দুইখন হাত শ্বোল্ডাৰ লেভেলত আমি খুলি ল'ম, মেরুদণ্ড চিধা কৰি ৰাখিম, দৃষ্টি সন্মুখত থাকিব, উশাহ ল'ম, উশাহ এৰি লাহে লাহে আমি শৰীৰটো সোঁফালে বেণ্ড কৰিম, সোঁহাত আমি যিমান পাৰোঁ তললৈ লৈ যাম নিজৰ সাধ্য অনুসৰি, বাওঁহাতখন ওপৰলৈ উঠিব আৰু বাওঁহাতৰ আঙুলিৰ ফালে আমি দৃষ্টি ৰাখিম। এইটো আমাৰ ফাইনেল পশ্চাৰ, অন্তিম স্থিতি। ইয়াত আমি উশাহ নিশাহ স্বাভাৱিকভাৱে লৈ থাকিম, দৃষ্টি আঙুলিৰ ফালে ৰাখিম, নিজৰ সাধ্য অনুসৰি আমি তলৰ ফালে যিমানখিনি পাৰোঁ বেণ্ড কৰিম। নতুনকৈ আসনটো অভ্যাস কৰাসকলে ইমানখিনি হালিব নোৱাৰিব, তেওঁলোকে যিমানখিনি নিজৰ সাধ্য অনুসাৰে পাৰে সিমানখিনিহে হালিব।
প্ৰথম আমি 10 ছেকেণ্ডৰ পৰা আৰম্ভ কৰিম অভ্যাস কৰি কৰি আমি নিতেও যেতিয়া অভ্যাস কৰিম আমি সময়ৰ ডিউৰেশ্যনটো বঢ়াই যাম 10ৰ পৰা 30 ছেকেণ্ড সময় আমি থাকিবলৈ চেষ্টা কৰিম লাহেকৈ উশাহ লৈ আমি ওপৰলৈ উঠি আহিম উশাহ এৰি দিম দুইখন হাত নমাম দুইখন ভৰি লগ লগাই লম স্থিতি অৱস্থালৈ আহিম ৰিলাক্স শৰীৰ ফিলাকৈ এৰি দিম উশাহ নিশাহ আমি স্বাভাৱিকভাৱে লৈ থাকিম পুৱাৰ আড্ডাত এইখিনিতে সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ আমি এই গ'লো এই আহি আছো বিৰতিৰ পিছত পুৱাৰ আড্ডালৈ স্বাগতম জনাইছোঁ আমাৰ যোগাসনৰ কাৰ্যসূচী ইতিমধ্যে অব্যাহত আছেই আকৌ এবাৰ আপোনালোকক লৈ যাব বিচাৰিছোঁ এতিয়া আমি বহি পেলাই এটা আসনৰ অভ্যাস কৰিম বহি ল'ব দণ্ডাসনৰ স্থিতিত আমি বহি ল'ম দুইখন ভৰি আমি সন্মুখলৈ খুলি ল'ম ৰাজহাড় পোন কৰি বহিম দুইখন হাত নিতম্বৰ দুই কাষত আমি চিধাকৈ লগাই ল'ম প্ৰথমে আমি সোঁফালৰ পৰা আসনটো আৰম্ভ কৰিম সু ভৰিখন আমি ভাঁজ কৰি ল'ম বাওঁ আঁঠুৰ ওচৰলৈ সু ভৰি পতা লৈ আহিম উশাহ ল'ম উশাহ এৰি দিম সু হাতখন আমি পিছলৈ লৈ যাম সু হাতৰ তলুৱা ঘূৰাই ল'ম বাওঁ হাতখন আমি ওপৰেৰে লৈ আহিম সু ভৰিৰ আঁঠুৰ বাহিৰেৰে লৈ যাহি সু ভৰিৰ আঙুলি চুবলৈ চেষ্টা কৰিম উশাহ এৰি লাহেকৈ আমি শৰীৰটো ঘূৰাই দিম দৃষ্টি পিছলৈ পিছফালে যিকোনো এটি বিন্দুত আমি ধ্যানৰে চাই থাকিম উশাহ নিশাহ স্বাভাৱিকভাৱে ল'ম এইটো আমাৰ ফাইনেল অৱস্থা ইয়াত আমি উশাহ নিশাহ স্বাভাৱিকভাৱে ল'ম আৰু কিছু সময় এই পশ্চৰটোত আমি থাকিবলৈ চেষ্টা কৰিম নিজৰ সাধ্য অনুসৰি আমি যিমান সময় এই পশ্চৰটোত আমি স্বাভাৱিকভাৱে থাকিব পাৰোঁ একো অসুবিধা অনুভৱ নোহোৱালৈকে সিমানখিনি সময়হে আমি এই পশ্চৰটোত থাকিম প্ৰথম আৰম্ভ কৰাসকলে 10 ছেকেণ্ডমান থাকিবলৈ চেষ্টা কৰিব আৰু পিছলৈ আপোনালোকে সময় 10ৰ পৰা 30 ছেকেণ্ড থাকিবলৈ যিমানখিনি পাৰে থাকিবলৈ চেষ্টা কৰিব লাহেকৈ উশাহ লৈ শৰীৰটো ঘূৰাই ল'ম দুয়োখন হাত ৰিলিজ কৰি দিম সোঁ হাতখনো ৰিলিজ কৰিম বাওঁ হাতখনো আমি ৰিলিজ কৰি নিতম্বৰ কাষলৈ লৈ আহিম উশাহ এৰি দিম সোঁ ভৰিখন খুলি আমি বাওঁ ভৰি পতাৰ ওচৰলৈ লৈ যাম স্থিতি ৰিলাক্স শৰীৰ শিথিল কৰি ৰিম উশাহ নিশাহ স্বাভাৱিকভাৱে ল'ম আৰামছে লাহেকৈ দুইখন ভৰি লগ লগাই ল'ম পুৱাৰ আড্ডাত এইখিনিতে সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ আমি এই গ'লো এই আহি আছো বিৰতিৰ পিছত পুৱাৰ আড্ডালৈ স্বাগতম জনাইছোঁ আমাৰ যোগাসনৰ কাৰ্যসূচী ইতিমধ্যে অব্যাহত আছেই আকৌ এবাৰ আপোনালোকক লৈ যাব বিচাৰিছোঁ এইবাৰ আমি থাইৰয়ড যিটো আমাৰ আজিকালি প্ৰায় সকলো মানুহৰে এই প্ৰব্লেমটো থাকে থাইৰয়ডৰ প্ৰব্লেম যিকোনো বয়সতে সৰু বয়সৰ পৰা বৃদ্ধ বয়সলৈকে আমি এই থাইৰয়ডৰ প্ৰব্লেমটো থকা আমি দেখিবলৈ পাওঁ গতিকে থাইৰয়ডৰ কাৰণে কি কি আসন কৰিলে আমাৰ উপকাৰী হ'ম থাইৰয়ড নোহোৱা কৰিব পাৰিম আমি বা আমি থাইৰয়ডটো কণ্ট্ৰল কৰিব পাৰিম সেই আসনসমূহ আজি আমি চাম প্ৰথমে আমি সৰ্বাংগ আসনৰ অভ্যাস কৰিম যিটো থাইৰয়ডৰ কাৰণে খুবেই ভাল নিতৌ যদি আমি এই আসনটো অভ্যাস কৰোঁ থাইৰয়ড আমাৰ অতি কম সময়ৰ ভিতৰতে একেবাৰে নাইকিয়া হৈ যায় প্ৰথমে আমি পিঠি পেলাই শুই ল'ম দুইখন ভৰি 45 ডিগ্ৰী ওপৰলৈ উঠাম সম্পূৰ্ণ ওপৰলৈ উঠাব নালাগে দুইখন ভৰি আমি 90 ডিগ্ৰী ওপৰলৈ উঠাম চিধাকৈ উঠাই ল'ম দুয়ো হাত তললৈ কঁকাললৈ লৈ যাম কঁকালৰ ওচৰলৈ
দুইখন হাত আমি কঁকালত ছাপোর্ট লম, ভৰি দুখন ওপৰলৈ উঠাম, উঠাই দুইখন ভৰি আমি মজিয়াৰ সমান্তৰালকৈ তললৈ লৈ যাম, প্যারালেল টু দি গ্রাউন্ড। এতিয়া লাহেকৈ আমি উশালৈ দুইখন ভৰি ওপৰলৈ উঠাই দিম, যিমান পাৰোঁ আমি চিধা ৰাখিবলৈ চেষ্টা কৰিম ভৰি দুখন। অকল আমাৰ শ্বোল্ডাৰ ৰিজনটো মজিয়াত লাগি থাকিব, বাকী গোটেই শৰীৰটো আমি ওপৰলৈ উঠাই দিবলৈ চেষ্টা কৰিম। উশাহ নিশাহ আমি স্বাভাৱিকভাৱে লৈ থাকিম, এই আসনটোত আমি কিছু সময় থাকিবলৈ চেষ্টা কৰিম। উশাহ নিশাহ স্বাভাৱিক, আমি আসনটোতে কেতিয়াও উশাহ বন্ধ ৰাখিব নালাগে, উশাহ আমি নৰ্মেলি লৈ থাকিম। নিজৰ সাধ্য অনুসৰি আমি প্ৰথমে যেতিয়া অভ্যাসটো কৰিম, নিজৰ সাধ্য অনুসৰি যিমান সময় আমি থাকিব পাৰোঁ পচ্চৰটোত থাকিম। মিনিমাম আমি 10 ছেকেণ্ড থাকিবলৈ চেষ্টা কৰিম, লাহে লাহে আমি সময়সীমা বঢ়াই যাম, 30 ছেকেণ্ডলৈ আমি থাকিবলৈ চেষ্টা কৰিম। লাহে লাহে উশাহ এৰি দিম, ভৰি দুখন আকৌ মজিয়াৰ সমান্তৰালকৈ তললৈ নমাই লৈ আহিম, লাহেকৈ কঁকালখন তললৈ নমাম, দুইখন হাত ওপৰলৈ লৈ আহিম, ভৰি দুখন লাহে লাহে তললৈ লৈ যাম, উশাহ এৰি স্থিতি। নাও ৰিলেক্স, শৰীৰটো ঢিলাকৈ এৰি দিম, কিছু সময় আমি 5-6 ছেকেণ্ডমান আমি ৰিলেক্স কৰিম, যাতে আমি শৰীৰটো স্বাভাৱিক অৱস্থালৈ আহে, আমি নেক্সট আসন কৰিবলৈ আমাৰ বডিটোক আমি প্ৰস্তুত কৰি লওঁ। আমি দ্বিতীয় আসনটোলৈ যাওঁ, সেতু বন্ধন আসন। যিসকলে সৰ্বাংগ আসন কৰিব নোৱাৰিব তেওঁলোকে সেতু বন্ধন আসনটো কৰিব পাৰিব। স্থিতি অৱস্থালৈ আহি যাম, হাত দুখন ওপৰলৈ লৈ আহিম, ভৰি দুখন চিধাকৈ খুলি ল'ম, দুইখন ভৰি আমি ফোল্ড কৰিম, যিমান পাৰোঁ নিতম্বৰ কাষলৈ লৈ যাবলৈ চেষ্টা কৰিম, দুইখন হাত তললৈ লৈ যাম, দুই হাতেৰে আমি গৰুহা চুবলৈ চেষ্টা কৰিম। উশাহ লৈ আমি লাহেকৈ আমাৰ শৰীৰটো ওপৰলৈ উঠাই দিম, বেকটো ভৰি দুই ভৰিৰ পতা আৰু আমাৰ মূৰ আৰু কান্ধখন তলত লাগি থাকিব, আৰু বাকী আমি গোটেই বেকটো ওপৰলৈ উঠাই দিম উশাহ লৈ। তাৰপিছত আমি উশাহ এৰি উশাহ নিশাহ স্বাভাৱিকভাৱে ৰাখিম আৰু কিছু সময় এই পচ্চৰটোত থাকিবলৈ চেষ্টা কৰিম। আসনটো আমি সদায় আনন্দ উপভোগ কৰিবলৈ চেষ্টা কৰিম, কষ্ট অনুভৱ যাতে নহয় আমি মন কৰিম। যদি কষ্ট হোৱা যেন আমি অনুভৱ কৰিছোঁ, লাহেকৈ আমি তললৈ নামি যাম। সময়ৰ সীমাটো আমি নিজৰ শৰীৰৰ কেপাচিটিৰ ওপৰত নিৰ্ভৰ কৰি পেলাই ল'ম। প্ৰথমে আমি 10 ছেকেণ্ডমান থাকিম, তাৰপিছত আমি সময় বঢ়াই 30 ছেকেণ্ডলৈ থাকিবলৈ চেষ্টা কৰিম। এতিয়া আমি উশাহ এৰি দিম আৰু লাহে লাহে শৰীৰটো তললৈ নমাই লৈ যাম। দুয়ো হাত দুয়ো ভৰি আমি খুলি দিম, স্থিতি অৱস্থালৈ আহি যাম, ৰিলেক্স, শৰীৰ আমি ঢিলাকৈ এৰি দিম, হাত দুখন আমি শৰীৰৰ কাষলৈ লৈ যাম, শৰীৰ দুখন অলপ খুলি ল'ম, গোটেই শৰীৰটো ঢিলাকৈ আমি এৰি দিম, যাতে দ্বিতীয় আসনটোৰ বাবে আমাৰ শৰীৰটো প্ৰস্তুত হৈ উঠে। এতিয়া আমি দুইখন ভৰি লগ লগাই ল'ম, লাহেকৈ আমি উঠি আহিম। থাইৰয়ডৰ বাবে আমি এটা প্ৰাণায়ামৰ অভ্যাস কৰিব পাৰোঁ, নিজৰ সুবিধা অনুসৰি আমি বহি ল'ম। সদায় আমি মন কৰিম যে প্ৰাণায়াম কৰোঁতে আমাৰ মেৰুদণ্ড যাতে চিধা হৈ থাকে। যদি কোনোবা মানুহে মজিয়াত বহি আসন কৰিবলৈ বা ভৰি ফোল্ড কৰি পেলাই বহিবলৈ অসুবিধা হয়, তেতিয়া আমি চকীটো বহি ল'ব পাৰোঁ, কোনো অসুবিধা নাই, খালি আমাৰ মেৰুদণ্ড চিধা হৈ থাকিব লাগিব। মই
নিজৰ কমফৰ্টেবল ছিটিত আমি বহি লৈছোঁ ৰাজহাড় পোন কৰি আমি এটা প্ৰাণায়াম কৰিম যোনটো থাইৰয়ডৰ বাবে খুবেই উপকাৰী এই প্ৰাণায়ামটো হৈছে উজ্জয়ী প্ৰাণায়াম উজ্জয়ী প্ৰাণায়ামৰ অভ্যাস আমি কেনেদৰে কৰিম আপোনালোকক মই দেখুৱাইছোঁ প্ৰথমে আমি দুয়োখন হাত চীন মুদ্ৰাত ৰাখিম আৰু সোঁ হাতখন লাহে লাহে আমি নাসিকা মুদ্ৰালৈ লৈ আহিম নাসিকা মুদ্ৰাটো আমি এবাৰ দৰ্শকৰ ফালে দেখুৱাই দিম সোঁহাতৰ আমাৰ প্ৰথম আঙুলি দুটা আমি ভিতৰলৈ সোমাম আৰু আমাৰ বুঢ়া আঙুলি আৰু বাকী দুটা আঙুলি ওপৰত উঠি থাকিব বুঢ়া আঙুলিটো আমি সোঁ নাকৰ বাবে ব্যৱহাৰ কৰিম আৰু বাকী আঙুলি দুটা আমি বাওঁ নাকৰ বাবে ব্যৱহাৰ কৰিম এতিয়া আমি দুই নাকেৰে দীঘলকৈ উশাহ টানিম দীঘলকৈ লাহে লাহে উশাহটো ল'ম উশাহটো ধৰি ৰাখিম আৰু আমাৰ ধুতুৰিটো আমি তললৈ লৈ যাম যিমান পাৰোঁ তললৈ লৈ যাম বুকুত লগাবলৈ চেষ্টা কৰিম উশাহটো ধৰি ৰাখিম প্ৰথম আমি আৰম্ভ কৰোঁতে 5-6 ছেকেণ্ডমান উশাহটো ধৰি ৰাখিম তাৰপিছত আমি বঢ়াই যাম সময় সীমাটো এতিয়া আমি সোঁ নাকটো বন্ধ কৰি ল'ম বাওঁ নাকেৰে উশাহ এৰি এৰি আমি ওপৰলৈ উঠি আহিম আকৌ আমি দুইটা নাকেৰে উশাহ ল'ম লাহে লাহে উশাহটো ধৰি ৰাখিম ধুতুৰিটো আমি তললৈ লৈ যাম বুকুত লগাবলৈ চেষ্টা কৰিম পাঁচ ছয় ছেকেণ্ডমান আমি উশাহটো ধৰি বন্ধ ৰাখিম লাহে লাহে আমি নাসিকা মুদ্ৰাৰে সোঁ নাকটো বন্ধ কৰি বাওঁ নাকেৰে উশাহ এৰি এৰি আমি ওপৰলৈ উঠি আহিম এনেদৰে আমি 5-6 বাৰ নিত অভ্যাস কৰিলে আমাৰ যোনটো থাইৰয়ডৰ প্ৰব্লেম থাকে সেই প্ৰব্লেমৰ পৰা আমি উপশম পাব পাৰোঁ পুৱাৰ আড্ডাত আজিলৈ সময় হৈ আহিল আজিলৈ মাগিছোঁ বিদায় সুপ্ৰভাত ধন্যবাদ